নমস্কাৰ, মই ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এইকেইদিন মই ব্লগ দিব পৰা নাই। আচলতে মোৰ মনটো অকণমান বেয়া হৈ আছে। মানে কি আৰু ছোৱালীজনী যিহেতু ঘৰত নাই, আগৰ ভিডিঅ'ত দেখাইছিলোঁ, তাই গ'ল জম্মু কাশ্মীৰ খেলৰ কাৰণে, নেশ্যনেল খেলিবৰ কাৰণে গৈছে। যিহেতু পেৰেণ্টছ এলাউ নাই, স্কোৱাডৰ লগত গৈছে, তো বহুত চিন্তা হৈ আছে, মন চন ভালো লগা নাই, সেইকাৰণে ভিডিঅ' বনাবলৈ মনো যোৱা নাই। তথাপিতো আজি এটা ধুনীয়া ৰেচিপি লৈ আহিছোঁ আৰু আপোনালোকৰ মাজত ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। নতুন কোনোবা হ'লেতো চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো এতিয়া ব'লকচোন পাকঘৰলৈ যাওঁ, কি ধুনীয়া ৰেচিপি আজি লৈ আহিছোঁ, সকলোখিনি দেখাই থাকিম ব'লক। লাই শাক ধুনীয়াকৈ ধুই থৈছোঁ, একদম পাত ধুনীয়াকৈ খচি চাফাকৈ ধুই থৈ দিছোঁ। আৰু এফালে আদা ৰচুনৰ থেতালি থৈছোঁ, এফালে পিঁয়াজ কাটি থৈছোঁ, আলু, আৰু এইফালে মাংস, হাঁহৰ মাংস আজি লাই শাকৰ লগত কেনেকৈ বনাওঁ সকলোখিনি দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব। এফালে কেৰাহী পাতি ল'লোঁ আৰু তেল গৰম হৈ গ'ল অলৰেডি। আৰু এতিয়া ইয়াত মই দিম লং, ইলাচি, ডালচেনি আৰু তেজপাত। প্ৰথমতে এনেকৈ দি দিছোঁ, দেখিছে। অকণমান সময় এনেকৈ হৈ যোৱাৰ পাছত এতিয়া মই দি দিম পিঁয়াজখিনি। পিঁয়াজ দি দিছোঁ আৰু পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈকে ভাজি লওঁ। ড্ৰাই ফ্ৰাই কৰিম আৰু লাই পাতৰ লগত হাঁহৰ মাংস। মোৰ বনোৱা পদ্ধতিটো আপোনালোকক দেখাইছোঁ। এনেকৈ লাই শাকৰ লগত আপোনালোকে খাইছেনে নাই নাজানো, খাইছেই চাগে, আৰু বহুত ভাল লাগে খাই পিনে, সেইকাৰণে আজি মই এয়া বনাই আছোঁ। পিঁয়াজখিনি অকণমান ৰঙা হ'বলৈ বুলি এনেকৈ এৰি দিছোঁ। পিঁয়াজখিনি ৰঙা হৈ গৈছে অলৰেডি। আৰু এতিয়া মই থেতালি থোৱা আদা ৰচুন দি দিছোঁ। আদা ৰচুনখিনিও ভালকৈ অকণমান সময় ভাজি লওঁ। এয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰঙা হৈ গৈছে। আৰু লগতে এতিয়া আদা ৰচুনৰ থেতালি থোৱা অকণমান দি দিছোঁ। যিহেতু মাংস বেছি নাই, ঢেউ মানে সৰহকৈ হ'লে মাংস সৰহকৈ আদা ৰচুন অকণমান দি দিওঁ। আজি মাংসটো অলপ কম, যিহেতু অলপ গ্ৰেভিও বনাবৰ কাৰণে থৈ দিছোঁ, সেইকাৰণে অলপ ড্ৰাই ফ্ৰাই লাই শাকৰ লগত কৰোঁ বুলি ভাবি এয়া কৰিছোঁ। এয়া ধুনীয়াকৈ ভাজি আছোঁ, দেখিছে। আদা ৰচুনখিনি অকণমান ৰঙা হৈ লওঁ, যিহেতু কেঁচা স্মেলটো গৈ লওক। এনেকৈ অকণমান সময় ভাজি থাকিম। এয়া ধুনীয়াকৈ এতিয়া হৈ গ'ল। আৰু এতিয়া মই ইয়াত দি দিছোঁ মাংসখিনি, হাঁহৰ মাংস। এতিয়া অকণমান সময় এনেকৈ ভাজি ল'ম। এয়া চাওক, অকণমান সময় এনেকৈ ভাজি লোৱাৰ পিছত ইয়াত মই আলু দি দিম। এইখিনি এতিয়া অকণমান সময় ভাজি ল'লোঁ মাংসখিনি, পিঁয়াজ আদা ৰচুন দি পিনে। ইয়াৰ পিছত এতিয়া মই দিম ইয়াত আলুখিনি দি দিম, যিহেতু পিচ পিচকৈ কাটি থৈছিলোঁ আলু দি দিছোঁ। আলুখিনি এনেকৈ কৰি ভাজাৰ পিছত এতিয়া ইয়াত দিম মই নিমখ, হালধিটো দি দিওঁ। যিহেতু ড্ৰাই কৰিম, সেইকাৰণে অকণমান গেছটো ফ্লেমটো মই বঢ়াই থৈছোঁ। আৰু এইফালে মিট মছলা অকণমান দি দিছোঁ, লগতে সোৱাদ অনুযায়ী নিমখ দিছোঁ, আৰু এইফালে হালধি পাউডাৰ দি দিছোঁ, আৰু লগতে অকণমান জিৰা গুড়ি দি দিছোঁ। জিৰা গুড়িটো স্মেলটো বহুত ভাল আহে। হাঁহৰ মাংস এতিয়া খাবৰ কাৰণে বহুত ভাল হৈ আছে, সেইকাৰণে জিৰা অকণমান দি দিছোঁ। এয়া তাৰপিছত অকণমান সময় মই এনেকৈ ভাজি থাকিম। এতিয়া মই লাহেকৈ গেছৰ ফ্লেমটো অকণমান কমাই দিম, কমাই পিনে অকণমান ভালকৈ সিজিবলৈ বুলি এৰি দিম। এয়া চাওক, কালাৰটো অলৰেডি ধুনীয়াই হৈ উঠিছে। আৰু এতিয়া মই গেছটো কমাই অকণমান এনেকৈ লৰাই থাকিম। উঠিছে, মই এনেকৈয়ে বনাওঁ, আৰু আপোনালোকেও কেনেকৈ বনায় নে নবনায় সকলোখিনি জনাব মোক। যিহেতু আৰু ইয়াত লাই দি দিম যেতিয়া আৰু বহুত বেছি টেষ্টি হৈ যাব। লাই শাক দিয়াৰ সময়টো মই আপোনালোকক দেখামেই। তো এয়া চাওক, এতিয়া অকণমান সময় মই এনেকৈ ভাজি থাকিম। গেছটো ফ্লেমটো অকণমান কমাই দিছোঁ। গেছটো ফ্লেমটো কমাই সেয়া মই ভাজি আছোঁ। এয়া দেখিছে,
আৰু হাঁহৰ মাংসত তেল দেখিছেনে ইমান তেল ওলাইছে একদম ধুনীয়াকৈ এয়া আলুখিনিও অলপ সিজিয়ে গৈছে আৰু অকণমান সময় মই এনেকৈ এৰি দিছোঁ আলুখিনি অকণমান ভালকৈ সিজি লওঁ এয়া চাওক এনেকৈ লৰাই আছোঁ ধুনীয়াকৈ এয়া দেখিছে ধুনীয়াকৈ মোৰ মাংসখিনি ড্ৰাই ফ্ৰাই হৈ গৈছে আলু সিজি গৈছে আৰু ইয়াত বাচি থকা তেল আছেই একদম পুৰা হাঁহৰ মাংসৰ তেল আৰু এতিয়া মই ইয়াত দি দিম লাই পাত যিখিনি মই লাই শাক এনেই সৰু সৰুকৈ কাটি থোৱা নাই জাষ্ট মোহাৰি থৈছিলোঁ ইয়াত ধুনীয়াকৈ ধুই থোৱা হয় আৰু এইফালে এনেকৈ ধুনীয়াকৈ মই এতিয়া লাই শাকখিনি দি দিছোঁ ইমান ধুনীয়া মানে স্মেল আহে নহয় লাই শাকৰ মানে হেৰিটো বহুত ভাল লাগে এয়া চাওক এইখিনি ওপৰতে মই এতিয়া এনেকৈ দি দিছোঁ আৰু সমানে সমানে লৰাই দিম ধুনীয়া হৈ যাব এয়া চাওক কেঁচা লাই পাতখিনি এতিয়া ওপৰত দি দিছোঁ এয়া মানে কমি যায়গৈ কিন্তু দিওঁতে বহুত কষ্ট হৈ যায়গৈ যেনি তেনি পৰি যায় তো এতিয়া এনেকৈ অলপ সময় মই ভাজি লওঁ এনেকৈ অকণমান সময় মই লৰাই থাকিম আৰু এতিয়া আকৌ মই গেছটো ফ্লেমটো বঢ়াই দিছোঁ পাতখিনি ধুনীয়াকৈ একদম সৰু লাই পাতখিনি ধুনীয়াকৈ ইয়াৰ লগত মিলি গৈছে আৰু অকণমান সময় যিহেতু মাংসৰ তেল ওলাইছিলেই পাতখিনিয়ে সিহঁতি ধুনীয়াকৈ এয়া লাগি গৈছে আৰু এতিয়া অকণমান সময় মই এনেকৈ ভাজি থাকিম আৰু গেছৰ ফ্লেমটো মই এতিয়া অকণ বঢ়াই দিছোঁ আকৌ এইখিনি যেতিয়া অকণমান হেৰি হ'ব তেতিয়া কমাই থৈ দিম এয়া দেখিছে একদম থোৰা নিমখ বেছি একো বস্তু দৰকাৰ নাই মছলাও বেছি একো দিয়া নাই মই এয়া এনেকৈ কৰি এতিয়া ভাজি থাকোঁ বলক একেবাৰে ফাইনেলটো মই আপোনালোকক দেখাই আছোঁ এয়া এতিয়া মোৰ লাই পাতৰ লগত হাঁহৰ মাংস ৰেডি হৈ গ'ল আৰু এতিয়া গৰম ভাতৰ লগত এইখিনি সুদাকৈ খাবলৈও বহুত টেষ্টি হয় কিন্তু মই এতিয়া গেছটো অফ কৰি থৈ দিম এইখিনি অলমষ্ট হৈয়ে গ'লগৈ এয়া ৰেডি হৈ গৈছে মোৰ আৰু এয়া দেখিছে ইমান ধুনীয়া হৈ গৈছে চাওক এয়া লাই শাকৰ লগত হাঁহৰ মাংস এয়া একদম কালাৰটো দেখিছেনে ইমান ধুনীয়া হৈছে আপোনালোকে কমেণ্ট কৰিবচোন এনেকৈ বনাই খাই চাব যিটো লাই শাকৰ লগত গাহৰি মাংসটো খায় বাট আমাৰ কিটচেনত গাহৰি মাংসটো নচলে সেইকাৰণে আৰু হাঁহৰ লগতে বনালোঁ এইটো ৰেচিপি মোৰ এতিয়া ৰেডি হৈ গ'ল এয়া মই এতিয়া গেছ অফ কৰি দিম আৰু আনফালে মই এইফালে বনাই আছোঁ কোমোৰা দি এয়া ধুনীয়াকৈ কোমোৰা দি পিনাই আলু আৰু এইফালে মাংস হাঁহৰ মাংস এয়া এইখিনিও হৈ গৈছেগৈ এতিয়া মই গেছটো ইয়াৰ অফ কৰি দিম ধুনীয়াকৈ ৰেডি হৈ গৈছে তো আজি দুপৰীয়া সাজত বনাইছোঁ চব ফালৰ পৰা অকল হাঁহেই হাঁহ এতিয়া যিহেতু হাঁহ খাবলৈ সঁচাকৈ বহুত ভাল হৈ আছে গতিকে এতিয়া হাঁহটোতো নোখোৱাকৈ কেনেকৈ থাকিব এয়া একদম কোমোৰাৰ লগত বনাই আছোঁ আৰু এফালে একদম ড্ৰাই ৰেডি হৈ গ'ল তো এওঁ এতিয়া ডিউটিৰ পৰা আহোঁতে মানে অফিচৰ পৰা আহোঁতে এটা দৈ টেকেলি লৈ আহিছে এতিয়া দৈ টেকেলিটো চাওঁচোন কেনেকুৱা হৈছে আৰু লগতে আপোনালোককো দেখাওঁ দৈ টেকেলিটো চাওক ৱাও মজা দৈ এইখিনি দেই ধুনীয়াকৈ এতিয়া উলিয়াই ল'ম ভাতৰ লগত ভাত খোৱাৰ পাছত দৈ অকণমান খাব লাগিব আজি এয়া চাওক ইমান ধুনীয়া দৈখিনি কিনি আনিছে বাট বৰ ধুনীয়া আহিছে এয়া দেখিছে আৰু দৈ খাই কোনে কোনে ভাল পায় জনাব দেই এয়া চাওক ইমান ধুনীয়া দৈ দেখিছে একদম ডাঠ পূৰা এয়া চাওক পূৰা ডাঠ দৈটো এয়া মোৰ লাই শাকৰ লগত হাঁহৰ মাংস এয়া ৰেডি হৈ গ'ল চাওক কালাৰো ধুনীয়া হৈছে একদম গৰম গৰম খাবলৈ বহুত ভাল লাগিব এফালে ৰেডি হৈ গ'ল আৰু এফালে হাঁহৰ মাংস কোমোৰা দিয়া ৰেডি এয়া অলপ মানে গ্ৰেভি বনাই দিছোঁ আৰু লগতে এওঁ অনা দৈ এইখিনি ইমান ধুনীয়া দৈ চাওক কিনি অনা হয় কিন্তু বহুত ধুনীয়া ডাঠ দৈ দেখিছেনে এয়া চাওক তো এই ৰেচিপিকেইটা কেনেকুৱা পালে একদম জনাবলৈ নাপাহৰিব তো আজি মোৰ ব্লগ ইমানতে সামৰণি মাৰিছোঁ আজিলৈ আহিছোঁ বাই বাই